দৰঙত সমন্বয় সমাবেশ সংগ্ৰামী সতীৰ্থ সন্মিলনৰ উদ্যোগত এই সমাবেশ দৰঙৰ খলিহৈ দুৰ্গা পূজা খলাত দেওবাৰে অনুষ্ঠিত হয় এই সমাবেশ দক্ষিণ পশ্চিম মঙ্গলদৈ গোৱালসন্থা কুৰুৱা আঞ্চলিক ছাত্ৰ সন্থা আৰু চিপাজাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ সহযোগত অনুষ্ঠিত হোৱা সমাবেশত সদৌ অসম ছাত্ৰ সন্থা অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ প্ৰৱজন বিৰোধী মঞ্চ সদৌ অসম গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদ গোৱালসন্থাকে ধৰি বিভিন্ন দল সংগঠনৰ নেতৃবৃন্দ উপস্থিত থাকে সমাবেশখনত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তা নেকিবুৰ জামান গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদৰ সম্পাদক সংগঠনটোৰ প্ৰাক্তন মুখ্য উপদেষ্টা সহিৰ ভূঞা অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ উপসভাপতি ভৱেশ কাকতি দৰং জিলা আছুৰ সভাপতি পৰাগ চহৰীয়া আদিয়ে গৰুখুটিৰ 77,420 বিঘা ভূমি সম্পূৰ্ণৰূপে উচ্ছেদ কৰি খিৰঞ্জীয়া লোকসকলৰ উন্নয়নত ব্যৱহাৰ কৰাৰ কথা ভাষণ প্ৰসংগত ব্যক্ত কৰে কাৰখানা গৰুখুটি প্ৰকল্পৰ নাম দি তেওঁলোকে বেদখলৰ যি উচ্ছেদ অভিযান কৰিছিল এই উচ্ছেদত আমি দৰং জিলা ছাত্ৰসন্থাই আৰু জনাইছিলোঁ অকল দৰং জিলা ছাত্ৰসন্থানে সমগ্ৰ দৰঙৰ জনসাধাৰণে আৰু জনাইছিল কিন্তু তাৰপিছত চৰকাৰখনে বেদখল উচ্ছেদৰ যিখন নাটক কৰিলে আচলতে আমি নাটক বুলি ক'বলৈ বাধ্য হৈছোঁ কাৰণ আজি দীৰ্ঘদিন ধৰি বেদখল উচ্ছেদৰ এই অভিযান তেওঁলোকে বন্ধ ৰাখিছে আৰু যি আমাৰ 77,420 বিঘা মাটি আছে এই গোটেই মাটিখিনি উচ্ছেদ কৰিবৰ কাৰণে দৰং জিলাৰ দৰংবাসীয়ে সদায় দাবী উত্থাপন কৰিছিল এই দাবী দীৰ্ঘদিনীয় আছিল কিন্তু এই সমগ্ৰ উচ্ছেদ অভিযানটোক এটা ধৰ্মীয় মেৰুকৰণ কৰিবৰ কাৰণে চেষ্টা কৰিছে বিভিন্ন এটা মহলে আৰু তাৰ লগে লগে এটা মহলে ইয়াত ৰাজনৈতিকভাৱে তেওঁলোকৰ ক্ষমতাৰ অধিকাৰ সাব্যস্ত কৰাৰ স্বাৰ্থত তেওঁলোকে এই বেদখল উচ্ছেদ অভিযান আৰম্ভ কৰা যেন আমি দেখিবলৈ পাইছোঁ কাৰণ বিগত সময়সমূহত প্ৰতিবাৰেই কিছুসংখ্যক মাটি বেদখলমুক্ত কৰি তেওঁলোকে এখন নাটক ৰচনা কৰে আৰু এইবেলিও তেওঁলোকে গৰুখুটি প্ৰকল্পৰ নাম দি তেওঁলোকে আৰম্ভ কৰিছে আমি আৰু জনাইছোঁ কিন্তু তেওঁলোকে বাকী মাটিখিনি কেতিয়া মুক্ত কৰিব কেৱল কেইখনমান বিঘা মাটি মুক্ত কৰিলে এই সমস্যাৰ সমাধান নহয় আমি বিচাৰিছোঁ 77,420 বিঘা মাটি বেদখল উচ্ছেদ হ'ব লাগিব আৰু এই বেদখল উচ্ছেদিতসকলক আকৌ যদি উচ্ছেদিত লোকসকলক আকৌ তেওঁলোকে ভূমি দিয়া যি চৰকাৰখনে 5 বিঘাকৈ ভূমি দিয়াৰ কথা কৈছে সেই কথাটো মানি ল'ব নোৱাৰি কাৰণ যদি যিসকল ভাৰতীয় নাগৰিক আছে সেই ভাৰতীয় নাগৰিকসকলে তেওঁলোকে সংবিধান অনুযায়ী তেওঁলোকে সা সুবিধা লাভ কৰিব কিন্তু চৰকাৰী ভূমিত যিসকল বেদখল পি জি আৰ ভূমি বেদখল হৈ আছে যিসকল পি জি আৰ ভূমি বেদখল কৰি আছে সেইসকল তাৰ পৰা যাবই লাগিব আৰু এই বেদখল উচ্ছেদ হ'বই লাগিব আহ্বান কৰিছে এইটো চৰকাৰৰ এটা নৈতিক দায়িত্ব ভূমি আইন মতে যিবিলাক চৰকাৰী ভূমি পি জি আৰ ভূমি কোনো বেদখল কৰিব নোৱাৰে এইটো চৰকাৰে সেইবিলাকক উচ্ছেদ কৰিবই লাগিব আৰু এইটো এটা আইনগত দিশৰ কথা ইয়াত জড়িত আছে ইয়াত কোনোবাই 32 বছৰ আছে 20 বছৰ আছে তেওঁলোকক সংস্থাপিত কৰক বেলেগ কাৰ্য যদি কৰিবলগীয়া আছে তেনেকুৱা তেওঁলোকে কৰক কিন্তু এই বিষয়টোলৈকে যেতিয়া উচ্ছেদ কাৰ্য আৰম্ভ কৰিলে এইটো নতুন নহয় তেওঁলোকে আমি দেখিছোঁ 1980 চনত অসম আন্দোলন যেতিয়া আমি সন্মুখৰ পৰা নেতৃত্বত আছিলোঁ তেতিয়া আমি সংখ্যালঘু বস্তু বুজিয়ে পোৱা নাছিলোঁ তেতিয়াও সংখ্যালঘু সংগঠনৰ কংগ্ৰেছ দলৰ পিনৰ পৰা জন্ম দিয়া হৈছিল আৰু তাৰ পৰা অসমত এটা বিভাজিত ৰূপত অসমীয়া জাতিক নিশ্চিন্ত কৰিবলৈ চেষ্টা অব্যাহত ৰাখিছিল আৰু শেহতীয়াভাৱে এই ধলপুৰৰ কাণ্ডই এনেকুৱা আন্তঃৰাষ্ট্ৰীয় ৰাষ্ট্ৰীয় স্তৰত অকল তেওঁলোকে এনেকুৱা ধৰণৰ এখন প্ৰতিচ্ছবি দাঙি ধৰিছে যিটো প্ৰতিচ্ছবিৰ ক্ষেত্ৰত আমি যিটো প্ৰত্যাহ্বান জনাব লাগিছিল আমি ক'ৰবাত যেন কিছু দুৰ্বল হৈ আছোঁ সেইটো আমাৰো ভুল আৰু তাৰ লগে লগে আজি এই অসম এইটোৱে নহয় আমি মই দেখিছোঁ যে অসমৰ বিভিন্ন প্ৰান্তত অভাৰগ্ৰাউণ্ডেই হওক আণ্ডাৰগ্ৰাউণ্ড হওক কিছু সংগঠন পি এফ আইকে আৰম্ভ কৰি কিছু সংগঠনে সময়ে সময়ে সভা সমিতি পাতে বিভিন্ন বিবৃতি প্ৰকাশ কৰে তেওঁলোকৰ বিষয়ে মই বহু তথ্য পাতি হওঁ কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰকো অৱগত কৰিছিলোঁ সৰ্বানন্দ সোণোৱালৰ দিনতে কিন্তু কোনো ধৰণৰ কাৰ্য মানে তেওঁলোকে হেৰি নকৰিলে এইটো বিষয়ে কোনো ব্যৱস্থা নহ'ল গতিকে আজি আমি বিচাৰিম এই 77,000 মাটি বেদখলমুক্ত সম্পূৰ্ণভাৱে কৰিব লাগে আৰু 4,000 যি পি জি আৰ মাটি আছে সেইখিনি বেদখলমুক্ত কৰি অসমীয়া জাতিৰ কাৰণে অসমীয়া যুৱকৰ কাৰণে য'ত আজি নিয়োগ নীতিৰ সুবিধা নাই তেওঁলোকক ব্যৱসায় বাণিজ্য কৰিব দি উদ্যোগ প্ৰতিষ্ঠান স্থাপন কৰি ইয়াত এটা সমস্যা আছে গৌপালকসকলক ইয়াতে গৌ এটা দুগ্ধ উন্নয়ন স্থাপন কৰি ইয়াতে অসমীয়া মানুহবিলাকে যাতে সংস্থাপিত হয় তাৰ ব্যৱস্থা চৰকাৰে ল'ব লাগে এই যি ভূমিয়ে নহওক মানে অসমত ই জনজাতীয় বেষ্টনী হওক বনজ ভূমিয়ে হওক এই আটাইবোৰ ভূমি আৰু চৰকাৰী যিবিলাক ভূমি একচনীয়াই হওক বা যিবিলাক মানে চিলিং চাপ্লাচ এই আটাইবোৰ ভূমি বেদখলমুক্ত কৰক আৰু নহ'লে অসমীয়া জাতিটো নিশ্চিত হৈ যাব আৰু বেছিদিন নাই ইতিমধ্যে ত্ৰিপুৰাত আপোনালোকে দেখিছে যে বাংলাদেশত আহি মুখ্যমন্ত্ৰী হ'ল ত্ৰিপুৰীসকল পাহাৰলৈ গুচি গ'ল অসমতো একেই ব্যৱস্থা হৈ আছে 46% অসমীয়া বৰ্তমান প্ৰকৃত অসমীয়া ভূমিপুত্ৰ 46%
ই অবনীত হৈ গৈ আছে আগন্তুক দিনত অসমীয়া ভাষা অসমীয়া সংস্কৃতি অসমীয়া সাহিত্য নিশ্চিত যুব ছাত্র পরিষদৰ স্পষ্ট মত যে 77,400 যি 20 বিঘা মাটি বেদখলকাৰীৰ কবলত আছে এই 77,420 বিঘা মাটি বেদখলমুক্ত হ'বই লাগিব ইয়াৰ ক্ষেত্ৰত কোনো কম্প্ৰমাইজ নহ'ব চৰকাৰে যদি ভাবিছে যে মাত্ৰ কৃষি প্ৰকল্পৰ নামত এই 4,000 বা 5,000 বিঘা মাটি অধিগ্ৰহণ কৰি বা বেদখলমুক্ত কৰিয়েই গোটেই সমস্যাটো শেষ কৰিব খুজিছে তেতিয়াহ'লে আমি চৰকাৰক ধিক্কাৰ দিছোঁ গৰিহণা দিছোঁ কাৰণ আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে বিগত সময়ত বিভিন্ন ধৰণৰ আন্দোলনৰ কাৰ্যসূচী লৈছিলোঁ যে এই পৌৰা তলী অঞ্চল বা ঢলপুৰ অঞ্চলৰ যি অবৈধ বেদখলকাৰী কবলত থকা এই 77,420 বিঘা মাটি বেদখলমুক্ত কৰাৰ কাৰণে আৰু আমাৰ এতিয়া সন্দেহ হৈছে শেহতীয়া যি কাৰ্যকলাপ এই শেহতীয়া কাৰ্যকলাপত এইটো সন্দেহ হৈছে যে একমাত্ৰ পদ্ম হাজৰিকা ডাঙৰীয়াক সংস্থাপন কৰাৰ কাৰণে এই প্ৰকল্পটো কৰা হৈছে নেকি নিশ্চয় নহয় যদি নিশ্চয় নহয় তেতিয়াহ'লে 77,420 বিঘা মাটি বেদখলমুক্ত কৰিবই লাগিব ইয়াত কোনো কম্প্ৰমাইজ নহ'ব আৰু দৰং জিলাত যিমানবিলাক মানে চৰকাৰী মাটি আছে সকলো মাটি বেদখলমুক্ত কৰিব লাগে আৰু চৰকাৰৰ এটা দায়িত্ব বেদখলমুক্ত কৰা আৰু চৰকাৰী বিষয়াসকলৰ দায়িত্ব যে ক'ত কিমান চৰকাৰী মাটি আছে আৰু সেইবিলাক মুক্তভাৱে আছেনে নাই সেই তথ্যবিলাক আচলতে নিৰৱচ্ছিন্নভাৱে চৰকাৰীভাৱে সেইবিলাক প্ৰকাশ কৰাৰ দৰকাৰ কিন্তু আমি দেখিছোঁ যে চৰকাৰী বিষয়াসকল বা কৰ্মচাৰীসকলৰ গাফিলতিৰ কাৰণেও বেদখল কৰাৰ কাৰণে কিছু উৎসাহিত হয় এই বেদখলকাৰীসকল দৰঙৰ পৰা ধ্ৰুৱজ্যোতি শৰ্মাৰ ৰিপৰ্ট নিউজ ডেস্ক আছাম।